নাই খা এ খা অকণমান খাও হ'ব হ'ব মই যাওঁ এ নাই নাই ৰ ৰ ৰ এই চুলিখিনি বেয়া হ'ব দেৰি হ'ব দিয়া মোক এ নহয় অ' ৰ ৰ চোন লিপষ্টিকটো বেয়া কৰি পেলাইছে তুমি এ ৰ ৰ মই মচি দিছোঁ মেখেলাখন ঠিক কৰি দিয়া মই ৰ'বা ৰ মই মেখেলাখন ঠিক কৰিছোঁ ৰ এইফালে এইফালে এইটো কি কৰিলি চাচোন চা চা কেনেকৈ পিন্ধিলো তই দেই চা হ'ব চোন দেৰি হৈছে মই যাবলৈ নোৱাৰে বাইদেউ চলা অলপ কম দিয়া মোৰ জানো
ভাত কেইটা খাবলৈ ভাত লোৱা